হাই গাইজ, মই মিনাক্ষী। মোৰ ইউটিউব চেনেল মিনাক্ষী ফুড ৰেচিপিলৈ স্বাগতম জনাইছোঁ। মই আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ। আহকচোন ৰেচিপিটোনো কি চাই লওঁ। আজি মই কাচকল বনাব ওলাইছোঁ। কেনেকুৱাকৈ বনাওঁ আপোনালোকে চাই থাকিব। বলকচোন ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। সেয়া দেখিছেনে, কাচকলকেইটা কাটি লৈ লৈছোঁ। মই বাকলি চেলোৱা নাই। ইয়াতে নিমখ দি বইল কৰি লৈ ল'ম। আৰু ইয়াতে এটা পিঁয়াজ লৈ লৈছোঁ আৰু বিলাহী দুটা লৈ লৈছোঁ। আৰু কি কি মচলা লৈ আপোনালোক কৈ থাকিম, সেয়া মচলা আছে। এতিয়া মই কাচকলখিনি বইল হ'বলৈ দি দিম নিমখ দি কিনে। আপোনালোকে চাই থাকিব। এই দেখিছে, হালধি গুড়ি অকণমান দি দিছোঁ। এইখিনি এতিয়া বইল হ'বলৈ দি দিম। আপোনালোকে চাই থাকিব, বেছি বইল হ'ব নালাগে। আটা সিজা হওঁতে মই অফ কৰি দি দিম। এই দেখিছে বইল হৈ গ'ল। এই দেখিছেনে, সিজি গৈছে। এইখিনি এতিয়া অফ কৰি দি দিম আৰু বাকলিটো চেলাই লৈ ল'ম। অফ কৰি দি দিলোঁ, বাকলিটো চেলাই ল'ম, আপোনালোকক দেখাই থাকিম। সেয়া দেখিছে, এইখিনি মই এতিয়া কাটি লৈ ল'ম। আৰু এইখিনি মই পেষ্ট এটা বনাই লৈ ল'ম। আদা নহৰু দি দিছোঁ, আপোনালোকেও দি দিব। তেতিয়া কোৱা নহ'ল, এতিয়া মই কৈ দিছোঁ, আপোনালোকেও দি দিব এনেকুৱাকৈ। আৰু মই এইখিনি পেষ্ট কৰি লৈ ল'ম, তাৰপিছত বনোৱা ষ্টাৰ্ট কৰিম। সেয়া দেখিছে, পেষ্টটো বনাই ল'লোঁ আৰু এইখিনি মোৰ ঠাণ্ডা হৈ গ'ল। সেইখিনি বাকলিটো চেলাই কিনে মাজেদি দুফাল কৰি লৈ ল'ম। আপোনালোক দেখাই থাকিম, মই এইখিনি কাটি লৈ লওঁ। সেয়া দেখিছে, বাকলিটো গুচাই লৈ ল'লোঁ। সেয়া মই বাকলিটো পেলাই নিদিওঁ, চাটনি এটা বনাম। আৰু মই কেৰাহী বহাই দি দিছোঁ। ইয়াতে মই পাঁচফোৰণ কেইটামান দি দিছোঁ ফুটিবৰ কাৰণে, তাকে দি দিছোঁ। আৰু তেজপাত দুটা দি দিছোঁ। তাৰপিছত অকণমান চেনি দি দিছোঁ, আপোনালোকেও দি দিব চেনি অকণমান, কাৰণ বিলাহীটো অকণমান টেঙা থাকে। আপোনালোকৰ যদি ঘৰত ডালচেনি আছে দি দিব পাৰে। বাকী এইখিনি মই পেষ্টখিনি এতিয়া ভাজি লৈ ল'ম। যিটো সময় ৰাখিছোঁ তেতিয়া চিটিটো নাহে, এতিয়া জুইটো বঢ়াই লৈ ল'ম। এইখিনি অকণমান সময় ভাজিব লাগিব। ইয়াতে মই নিমখটো দি দিম। এনেকৈ আধা চামুচ নিমখটো দি দিছোঁ, ৰং গুড়া আধা চামুচ দি দিছোঁ, ৰেড চিলি আধা চামুচ দি দিছোঁ, জিৰা আধা চামুচ দি দিছোঁ, গৰম মচলা আধা চামুচ দি দিছোঁ। সেইখিনি এতিয়া ভাজি লৈ ল'ম। সেইখিনি অকণমান সময় ভাজিম। সেইখিনি অকণমান সময় ঢাকনি মাৰি থৈ দিম। যেতিয়া তেলটো অকণমান উঠিব তেতিয়া গম পাব মচলাটো হৈ গৈছে। ইয়াত দেখিছে, মই ঢাকনিখন মাৰি দি দিছোঁ। এনেকৈছে মচলাটো ভাজি আছোঁ, হোৱা নাই বৰ্তমান, এইখিনি ভাজি আছোঁ। এতিয়া চাই ল'ম, মই আগতে দুবাৰমান লৰাই দিলোঁ। এই দেখিছে, মচলাখন ভজা হৈ গ'ল। আমি ইয়াতে এতিয়া কলটো দি দিম, কাচকলটো দেখিছে, মই দি দিম। এইখিনি অকণমান ভাজিম আৰু কাচকলটোৰ লগত। কাচকলটো স্বাস্থ্যৰ কাৰণেও ভাল, বহুত উপকাৰী হয় কাচকলটো। বাকলিটো মই পেলাই নিদিওঁ, বাকলিটো খাই বাকলিটো চাটনি বনাই খাম। আপোনালোকে যিকোনো কল ল'ব পাৰে, এনেকুৱাকৈ বনাই খাই চাব। সেইখিনি এতিয়া অকণমান সময় আৰু ভাজি ঢাকনি মাৰি দি দিম। এতিয়া মই ইয়াতে পানীটো দি দিম। মিক্সিত
আছে জাৰটো অকণ আমি লাগি আছিল পানীখিনি দি দিছোঁ আৰু অকণমান দি দিম এগিলাচ পানী দি দিব বেছিকৈ পানী নিদিব আৰু ইয়াত লাষ্টত মই অকণমান ডালচেনি দি দিম এনেকৈছে এগিলাচ পানী দি দিলোঁ মই আপোনালোকেও এগিলাচমান পানী দি দিব আৰু এইখিনি মই উতলিবৰ কাৰণে ৰাখি দি দিম দেখিছেনে ধুনীয়া হৈছে আৰু উতলিব দি দিম এইখিনি মই এগিলাচ পানী দি দিছোঁ আৰু মই ইয়াতে অকণমান লং ইলাচি ডালচেনিৰ গুড়া দি দিছোঁ এনেকৈছে মই এতিয়া এইখিনি ঢাকনি মাৰি দি দিম দেখিছে ঢাকনিটো গুচিখিনি চাই ল'ম মই আগতে দুবাৰমান চাই ল'লোঁ এদেখিছে গ্ৰেভিটো হৈ গৈছে সেইখিনি হৈ গৈছে বৰ্তমান এদেখিছেনে এদেখিছে হৈ গৈছে খাবলৈ আমাৰ কাঁচকলৰ চব্জি ৰেডি হৈ গ'ল আপোনালোকে এনেকুৱাকৈ বনাই খাইছে বাৰু আৰু মোক কমেণ্টত জনাব মই কচৰি মিঠি অকণমান দি দিলোঁ খাবলৈ বহুত টেষ্টি হৈছে মই অকণমান খাই চালোঁ নিমখটো হৈছেনে চাই ল'লোঁ ধুনীয়া হৈছে খাবলৈ আপোনালোকে এনেকুৱাকৈ বনাই খাই চাবচোন আৰু মোক কমেণ্টত জনাব আৰু ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কোনোবা যদি নতুনকৈ মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্রাইব কৰিব এদিকে ৰেডি হৈ গ'ল মই এইখিনি এতিয়া অফ কৰি দি দিম গেছটো আৰু মই এইখিনি অকণমান ওলাই কিনে আপোনালোকক দেখাই আছোঁ এদিকে ধুনীয়া হৈছে খাবলৈ আপোনালোকে এনেকুৱাকৈ কাঁচকল বনাই খাই ল'ব নোৱাৰোঁ আৰু আপোনালোকে যিকোনো কল ল'ব পাৰে মই ইয়াতে জলকীয়া দুটা দি দিছোঁ নহয় নহয় চাৰিটা দি দিছোঁ আপোনালোকৰ পৰিমাণত দি দিব এদেখিছে ৰেডি হৈ গ'ল এদেখিছেনে সঁচাকৈ খাবলৈ বহুত ধুনীয়া হৈছে এয়া দেখিছে ৰেডি হৈ গ'ল মোৰ কাঁচকলৰ চব্জি এয়া দেখিছেনে কি ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈও ভাল হৈছে আপোনালোকে এনেকুৱাকৈ বনাই খাই যাব আৰু মোক কমেণ্টত জনাব ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যোনে নতুনকৈ চাই আছে সেই ছাবস্ক্ৰাইব কৰি দিব প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া ভিডিঅ'টো সমাপ্ত কৰি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ আপোনালোকক।